নমস্কাৰ ষ্টুডিঅ'ত মই অংকুমান গোস্বামী আধাৰ কাৰ্ডক লৈ এই মুহূৰ্তত এক জৰুৰী খবৰ লৈ আহিছোঁ যিসকলে আধাৰ কাৰ্ডৰ আপডেট কৰা নাই সেইসকলৰ বাবে এই খবৰ অত্যন্ত জৰুৰী এই মুহূৰ্তত আধাৰ কাৰ্ডক লৈ এক জৰুৰী খবৰ লৈ আহিছোঁ 14 জুনৰ ভিতৰত আধাৰ কাৰ্ডৰ আপডেট কৰক বিনামূলীয়াভাৱে আপুনি আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব আধাৰ কাৰ্ডৰ আপডেট নকৰাসকলৰ বাবে এই মুহূৰ্তত এক ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছোঁ সহজে কৰিব পাৰিব আধাৰ কাৰ্ড আপডেট কিদৰে আধাৰ কাৰ্ডৰ আপডেট কৰিব সেয়া আপোনালোকক আমি জনাবলৈ চেষ্টা কৰিম সম্পূৰ্ণ বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেট কৰিব পাৰিব সেই তাৰিখ 14 মাৰ্চ ঘোষণা কৰা হৈছিল কিন্তু সেই তাৰিখ এতিয়া বৃদ্ধি কৰা হৈছে আৰু 14 জুন নতুন তাৰিখ ঘোষণা কৰা হৈছে 14 জুন পৰ্যন্ত আপুনি বিনামূলীয়াকৈ আধাৰৰ আপডেট কৰিব পাৰিব যিসকলে বৰ্তমান সময়তো আধাৰৰ আপডেট কৰা নাই আধাৰ আপডেটৰ বাবে উদয়ৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে পুনৰ বৃদ্ধি কৰা হৈছে আধাৰ কাৰ্ড আপডেটৰ সময়খিনি মাই আধাৰ পৰ্টেলৰ জৰিয়তে কৰিব পাৰিব বিনামূলীয়া আপডেট ইউনিক আইডেণ্টিফিকেশ্যন অফ অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে www.udoy.gov.in এই বিশেষ ৱেবছাইটৰ যোগেদি আপোনালোকে আধাৰৰ আপডেট কৰিব পাৰিব কি প্ৰচেছ কি প্ৰক্ৰিয়া আমি জনাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত মাই আধাৰ পৰ্টেলৰ জৰিয়তে আপোনালোকে আপডেট কৰিব পাৰিব সেই ৱেবছাইটটো https://udoy.gov.in এই বিশেষ ৱেবছাইটত গৈ আপোনালোকে আধাৰৰ বাবে আপডেট কৰিব পাৰিব আপডেট ডেমগ্ৰাফিক্স ডাটা এণ্ড ছেক্স ষ্টেটাছত আপোনালোকে ক্লিক কৰিব লাগিব আৰু লগ ইনত ক্লিক কৰি আপোনাৰ 12 অংকৰ আধাৰ কাৰ্ড তাত সন্নিৱিষ্ট কৰিব লাগিব শুদ্ধকৈ কেপচা কোড আপোনালোকে দাখিল কৰাৰ পিছতেই লগ ইন কৰিব লাগিব অটিপিৰ জৰিয়তে আৰু লগ ইন কৰাৰ লগে লগে আপোনাৰ মোবাইললৈ এটা অটিপি আহিব যি অটিপি আপোনাৰ যি মোবাইল নম্বৰ আপুনি আগৰ সময়ছোৱাত আধাৰ কাৰ্ডৰ প্ৰস্তুতৰ সময়ছোৱাত আপুনি দাখিল কৰিছিল সেই মোবাইল নম্বৰটো অটিপি আহিব আৰু সেই অটিপি নম্বৰত আপুনি লৈ সেই অটিপি নম্বৰ আপোনালোকে তাত সন্নিৱিষ্ট কৰিব লাগিব আপোনাৰ ৰেজিষ্টাৰ মোবাইললৈ অহা অটিপি তাত সন্নিৱিষ্ট কৰাৰ পিছতেই লগ ইন কৰি আপোনাৰ যাৱতীয় নথিপত্ৰ আপুনি আপডেট কৰিব পাৰিব আমি এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিছোঁ সেই বিশেষ প্ৰক্ৰিয়াটো 14 জুনৰ ভিতৰত আপোনালোকে আধাৰ কাৰ্ডৰ যি আপডেট প্ৰক্ৰিয়া সেই আপডেট প্ৰক্ৰিয়া যদি আপোনালোকৰ বৰ্তমান সময়লৈকে কৰা নাই তেন্তে সেইসকল গ্ৰাহক সেইসকল আধাৰ কাৰ্ডৰ ব্যৱহাৰকাৰীবোৰ তাৰ কাৰণে আমি যি এক জৰুৰী খবৰ লোৱাৰ চেষ্টা কৰিছোঁ যিসকলে আধাৰ কাৰ্ডৰ আপডেট কৰা নাই আপোনালোকৰ আধাৰ কাৰ্ডৰ আপডেট কৰাটো অত্যন্ত জৰুৰী কিয়নো বিভিন্ন সময়ত চৰকাৰে বিভিন্ন কাম কাজে হওক বা অন্যান্য কাম কাজতেই আধাৰ কাৰ্ড এক অত্যন্ত গুৰুত্বপূৰ্ণ নথি হিচাপে বিবেচনা কৰা হয় সেই গতিকে আপোনাৰ যি আধাৰ কাৰ্ডৰ 12 অংকৰ যি নম্বৰ সেই 12 অংকৰ নম্বৰৰ সৈতে আপুনি আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব আমি এই মুহূৰ্তত সেই বিশেষ প্ৰক্ৰিয়াটো এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ আমাৰ আন এটা বিশেষ ভিডিঅ'ৰ জৰিয়তে আমি দেখুৱাৰ চেষ্টা কৰিম সেই ৱেবছাইটটোৱে হৈছে https://udoy.gov.in এই বিশেষ ৱেবছাইটত গৈ আপোনালোকে আপডেট ডেমগ্ৰাফিক্স ডাটা এণ্ড ছেক্স ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰিব লাগিব আৰু তাৰপিছত আপোনালোকে লগ ইন কৰি ক্লিক কৰিব লাগিব 12 অংকৰ আধাৰ কাৰ্ডৰ সেই নম্বৰটো আৰু সেই নম্বৰটোৰ পিছতেই শুদ্ধকৈ যি কেপচা কোড আপোনাক সন্নিৱিষ্ট কৰিবলৈ বিশেষ নিৰ্দেশনা আহিব সেই কেপচা কোডটো আপোনালোকে চাই চাই তাত সন্নিৱিষ্ট কৰিব লগ ইন উইথ অটিপিত ক্লিক কৰক আৰু আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰলৈ আপোনাৰ এটা অটিপি আহিব সেই অটিপিটো আপোনালোকে তাত সন্নিৱিষ্ট কৰক অৰ্থাৎ যিটো নম্বৰ যিটো মোবাইল নম্বৰ আপুনি আগৰ সময়ছোৱাত আধাৰ কাৰ্ডৰ প্ৰস্তুতকৰণৰ সময়তে হওক বা আধাৰ কাৰ্ডত যিটো নম্বৰ আপোনাৰ সন্নিৱিষ্ট হৈ আছে সেই ফোন নম্বৰটোতেই এটা অটিপি আহিব সেই অটিপি তাত সন্নিৱিষ্ট কৰাৰ পিছতেই তাত লগ ইন কৰি আপুনি যাৱতীয় নথিপত্ৰ বা আপোনাৰ যিসমূহ আপডেট যিসমূহ কৰা নাছিল আপোনাৰ বৰ্তমানৰ যদি স্থানৰ পৰিৱৰ্তন হৈছে ঠিকনাৰ পৰিৱৰ্তন হৈছে তেন্তে আপুনি আপডেট কৰিব লাগিব বা আপোনাৰ মোবাইল নম্বৰ যদি আপুনি আপডেট কৰিব বিচাৰিছে সেয়াও আপোনালোকে আপডেট কৰিব পাৰিব বা অন্যান্য আধাৰ কাৰ্ডৰ লগত যিসমূহ জড়িত নথি পত্ৰ বা জড়িত নথি তথ্য সেই তথ্যসমূহ আপোনালোকে আপডেট কৰিব লাগিব আৰু 14 জুনৰ ভিতৰতে সেই কাম সমাপ্ত কৰক ইতিমধ্যে উদয়ৰ তৰফৰ পৰা সেই বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে অতি শীঘ্ৰে এই কাম আপুনি কৰিব লাগিব 14 মাৰ্চ তাৰিখ ঘোষণা কৰা হৈছিল কিন্তু সেই তাৰিখ বৰ্তমান সময়ত বৃদ্ধি কৰা হৈছে দুমাহ পৰ্যন্ত সেই তাৰিখ বৃদ্ধি কৰা হৈছে ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা এই বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে 14 মাৰ্চ নহয় 14 জুন দুমাহ সেই সময় বৃদ্ধি কৰা হৈছে আৰু দুমাহৰ ভিতৰত
বিনামূলীয়াকৈ ঘৰৰ পৰাই আপুনি আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব। যিসকলে বৰ্তমান সময়লৈকে আপডেট কৰা নাই সেইসকলৰ বাবে এই মুহূৰ্তত এক জৰুৰী খবৰ আপোনালোকলৈ আগবঢ়োৱাৰ চেষ্টা কৰিছোঁ। আধাৰ কাৰ্ড আপডেট নকৰাসকলৰ বাবে এই মুহূৰ্তত এক জৰুৰী খবৰ, অতি সহজতে বিনামূলীয়াকৈ ঘৰৰ পৰাই আপোনালোকে আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব। কেনেদৰে সহজতে সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনাৰ আধাৰ কাৰ্ডখনৰ আপডেট কৰিব পাৰিব, আপোনাৰ ঠিকনাৰ আপডেট কৰিব পাৰিব, আপোনাৰ নামৰ সংশোধন কৰিব পাৰিব বা অন্যান্য যিসমূহ কাম কাজ, অন্যান্য যিসমূহ নথি পত্ৰ কেনেকৈ আপডেট কৰিব বিনামূলীয়াকৈ ঘৰৰ পৰাই, সেই তথ্য আমি এই মুহূৰ্তত আপোনালোকক আগবঢ়োৱাৰ চেষ্টা কৰিছোঁ। কি ৱেবছাইটৰে আপোনালোকে আগবাঢ়িব লাগিব সেয়াও আপোনালোকক ইতিমধ্যে জনোৱাৰ চেষ্টা কৰিছোঁ। ইতিমধ্যে ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা তাৰিখ বৃদ্ধি কৰা হৈছে, বিশেষ নিৰ্দেশনা আহিছে। তেওঁলোকে 14 মাৰ্চৰ পৰিৱৰ্তে 14 জুন 60 দিন সেই সময়সীমা বৃদ্ধি কৰিছে। কি প্ৰক্ৰিয়াৰ মাজে আগবাঢ়িব লাগিব আমি এই মুহূৰ্তত স্ক্ৰীণত ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। পুনৰবাৰ মাই আধাৰ পৰ্টেলৰ জৰিয়তে আপুনি বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব। মাই আধাৰত আপোনালোকে গুগল ক্ৰম বা মোবাইলত গৈ পেলাই আপোনালোকে ক্লিক কৰিব আৰু মাই আধাৰত যোৱাৰ পিছতেই আপোনালোকে লগ ইনৰ জৰিয়তে সেই কাৰ্য অতি সহজতে কৰিব পাৰিব। https://udoy.gov.in এই বিশেষ ৱেবছাইটত গৈ আপোনাৰ আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব। এই ৱেবছাইটত ক্লিক কৰাৰ পিছতে আপডেট ডেমগ্ৰাফিক ডাটা সেই বিশেষ অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব আৰু লগ ইনত ক্লিক কৰি আপোনাৰ 12টা অংকৰ আধাৰ কাৰ্ডৰ যি নম্বৰ সেই নম্বৰ আপোনালোকে সন্নিৱিষ্ট কৰিব লাগিব। লগতে পৰ্টেলত শুদ্ধকৈ কেপচা কোড, যি কেপচা কোড চাই চাই আপোনালোকে সেই কেপচা কোডটো সন্নিৱিষ্ট কৰাৰ পিছতেই লগ ইন উইথ OTP সেই বিশেষ অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব আৰু আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰলৈ এটা OTP আহিব। সেই OTPটো আপোনালোকে তাত সন্নিৱিষ্ট কৰিব লাগিব। OTP সন্নিৱিষ্ট কৰাৰ পিছতেই আপোনাৰ যাৱতীয় নথি পত্ৰ এটা আপলোড কৰক আৰু আপোনাৰ যিসমূহ তথ্য পাতি, নতুন তথ্য পাতি, ৰিচেণ্ট অৰ্থাৎ বৰ্তমানৰ যিসমূহ আপোনাৰ ঠিকনা হওক বা আপোনাৰ যিসমূহ আধাৰ আগৰ আধাৰ কাৰ্ডত আপোনাৰ যিসমূহ আপডেট কৰিব লগা আছে, যদি কিবা ভুল আছে বা আপোনাৰ যদি কোনো ক্ষেত্ৰত কিবা কথা আপডেট কৰিব লগা আছে, ঠিকনাৰে হওক বা আপোনাৰ নথি পত্ৰসমূহ আপডেট কৰাৰ যথেষ্ট প্ৰয়োজনীয়তা আছে, তেন্তে অতি শীঘ্ৰেই আপডেট কৰিব পাৰিব। বিশেষ সুবিধা ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা নিৰ্দেশনা প্ৰদান কৰা হৈছে। 2 মাহ সময় 60 দিন বৃদ্ধি কৰা হৈছে। সময়সীমা 60 দিনৰ ভিতৰত বিনামূলীয়াকৈ আপোনালোকে এই কাম কৰিব পাৰিব। আধাৰ কাৰ্ডৰ আপডেট নকৰাসকলৰ বাবে এই মুহূৰ্তত এক জৰুৰী খবৰ আমি জনাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত আমি জনাবলৈ চেষ্টা কৰিছোঁ যিসকলে বৰ্তমান সময়লৈকে আপোনাৰ আধাৰ কাৰ্ডৰ আপডেট কৰা নাই, যিসকলৰ আপডেট বৰ্তমান সময়লৈ বাকী ৰৈ গৈছে, সেইসকলক আমি জনাবলৈ চেষ্টা কৰিছোঁ উদয়ৰ তৰফৰ পৰা ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া, যি ভাৰত চৰকাৰৰ এক সংস্থা যাৰ জৰিয়তে ভাৰতৰ প্ৰতিগৰাকী লোকৰ আধাৰৰ যি নিশ্চিতকৰণ বা আধাৰ কাৰ্ড প্ৰস্তুতকৰণৰ ক্ষেত্ৰত যি সংশ্লিষ্ট সংস্থা, এই উদয়ৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা প্ৰদান কৰা হৈছে। বিশেষ ৱেবছাইট যোগে এই মুহূৰ্তত ৱেবছাইটটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, udoy.gov.in। এই বিশেষ ৱেবছাইটত ক্লিক কৰি আপোনালোকে আপডেট ডেমগ্ৰাফিক ডাটা এণ্ড চেক ষ্টেটাছ এই বিশেষ অপশ্যনত ক্লিক কৰি আপোনালোকে আধাৰ কাৰ্ডৰ আপডেট কৰিব পাৰিব। আপোনালোকৰ আধাৰ কাৰ্ডৰ 12টা অংকৰ জৰিয়তে লগ ইন কৰিব। আমি এই মুহূৰ্তত প্ৰচেছটো আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। লগতে পৰ্টেলত শুদ্ধকৈ কেপচা কোড উল্লেখ কৰক, যি সন্নিৱিষ্ট কৰিব লাগিব, যি কেপচা কোড আপোনাৰ স্ক্ৰীণত দেখাব সেই কেপচা কোডকে আপোনালোকে হুবহু তাত উল্লেখ কৰিব লাগিব আৰু এই কেপচা কোডত আপোনাৰ উল্লেখ কৰাৰ পিছতেই আপোনালোকে লগ ইন কৰিব পাৰিব আৰু লগ ইন কৰাৰ ক্ষেত্ৰত লগ ইন উইথ OTPত আপোনালোকে ক্লিক কৰিব লাগিব। আপোনাৰ যি ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ অৰ্থাৎ আধাৰ কাৰ্ড প্ৰস্তুতকৰণৰ সময়ত আপোনাৰ যি মোবাইল নম্বৰ আপোনালোকে দাখিল কৰিছিল বা আপোনালোকে প্ৰদান কৰিছিল সেই মোবাইল নম্বৰত আপোনাৰ এটা OTP আহিব। সেই OTPৰ সৈতে আপোনালোকে লগ ইন কৰি আপোনাৰ যিসমূহ যাৱতীয় নথি পত্ৰ বা যিসমূহ আপডেট কৰিবলৈ বৰ্তমান সময়তে আপোনাৰ বাকী ৰৈ গৈছে বা আপডেটৰ অত্যন্ত জৰুৰী হৈ পৰিছে বা যিসমূহ আগৰ সময়ছোৱাত
যি আপুনি স্থানত বা ঠিকনাত আছিল সেই ঠিকনা আপোনাৰ পৰিৱৰ্তন হৈছে বা অন্যান্য যিসমূহ আপোনাৰ আধাৰ কাৰ্ডত থকা যিসমূহ তথ্য সেই তন্নিৰ হয় তথ্যসমূহ যদি পুৰণা হৈ গৈছে বা নতুন তথ্য সন্নিৱিষ্ট কৰাৰ অত্যন্ত জৰুৰত বা জৰুৰী তেন্তে সেইসমূহ নথি পত্ৰ বা তথ্য আপোনালোকে সহজতে আপডেট কৰিব লাগিব কিয়নো উদয়ৰ তৰফৰ পৰা ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা বিশেষ নিৰ্দেশনা যোগে 14 মাৰ্চৰ পৰা পৰিৱৰ্তে 14 জুনলৈ 60টা দিন বৃদ্ধি কৰা হৈছে। বিনামূলীয়াকৈ আপুনি ঘৰতে আধাৰ কাৰ্ডৰ আপডেট কৰিব লাগিব আৰু আপডেট কৰাটো যিসকলে আপডেট কৰা নাই সেইসকলৰ বাবে অত্যন্ত জৰুৰী।